আকৌ মই ইমান ধুনীয়াকৈ কাটি আনি দিছোঁ তোমাৰ পাপাই ইমান হেঁপাহ কৰি তোমালৈ এইবোৰ লৈ আনে তুমি একোৱেই নোখোৱা এনেহে পইচাবোৰ খৰচ হয় ইমানবোৰ ফল মূল আমিও খাই শেষ কৰিব নোৱাৰোঁ নহয় হ'ব দিয়া মা তুমি আজিকালি অলপ বেছিয়ে পইচা পইচা কৰিব লৈছা পাপাৰ পইচাৰ কিবা অভাৱ হৈছে নেকি আৰু ইয়াত নো কিমান পইচা খৰচ হৈছে আৰু এনেও মই পাপাক বেয়া পাইছোঁ সেইকাৰণে পাপাই আনি দিয়া একো বস্তুৱে মই নাখাওঁ কিয় কস্তুৰি মোক কিয় বেয়া পাইছা তুমি পাপা তুমি যে মোৰ লগত নামাতিবাই তোমাক মই দুদিনৰ পৰা কৈ আছোঁ মোক নতুন মোবাইল এটা লাগে কিন্তু কস্তুৰী তোমাৰ আগৰ মোবাইলটো ঠিকেই হৈ আছে এমাহো হোৱা নাই দেখোন লোৱা অ কস্তুৰী আৰু কেইদিনমান চলাই লোৱা পিছত নতুন এটা ল'বা নাই নাই দেই মই পুৰণা মডেল চলাই থাকিব নোৱাৰোঁ মাৰ্কেটত নতুন মডেল আহিছে আৰু নতুন ওলাওঁতে যদি মই ল'ব নোৱাৰোঁ তেন্তে মোৰ প্ৰেষ্টিজটো ক'ত থাকিব আৰু ফ্ৰেণ্ডছৰ আগত কস্তুৰী তোমাৰ এইবোৰ কথা কিন্তু মই বহুত বেয়া পাওঁ মানুহক দেখুৱাবলৈ তুমি কিয় বস্তু ল'ব লাগে আৰু আপুনি তাইক একো নকয় কিয় আপুনি একো নকওঁতে নকওঁতে তাই চল পাই গৈ আছে প্লিজ মা মোক কি চৰ পোৱা দেখিলা তোমালোকে যে এনেই মোৰ লগত লাগি থাকা চোৱা কস্তুৰী তোমাক আমি সৰুৰ পৰা বহুত মৰমত ডাঙৰ কৰিছোঁ তুমি যিটো বিচাৰিছিলা আমি সেইটোৱে আনি দিছিলোঁ কিন্তু আমি বুজি পোৱা নাছিলোঁ এদিন যে তুমি এনেকৈ জিদ্দি হৈ পৰিবা আমি সেইটো ভবাও নাছিলোঁ হ'ব দিয়া পদ্মিনী বহুত বুজালা আৰু তাই লাহে লাহে বুজি পোৱা নহয় তুমি এনেকৈ কৈ কৈ ছোৱালীজনীক বেয়া কৰিলা আৰু হাই কস্তুৰী আৰে ৰাহুল তই তই হঠাতে যে আমাৰ ঘৰত যে

তোমালোকে প্লিজ মোক ফৰ্চ নকৰিবা সৰুতে এটা গাঁৱৰ ফালে গৈছিলো নহয় চি ইমান লেতেৰা গোটেইখন বোকা পানী মই এইবোৰ ভাল নাপাওঁ দেই আৰু মানুহবোৰ ইমান লেতেৰাকে থাকে ৰাহুল তহঁতিয়ে যা মই নাযাওঁ তুমি যাব লাগিব কস্তুৰী এইটো পিকনিক নহয় নহয় তোমাৰ কলেজৰ পৰা কিবা শিকিবৰ কাৰণে নি আছে আৰু নগলে দেখোন তুমি মাৰ্কছো নাপাবা তেতিয়া তুমি বাকীবোৰতকে পিছ পৰি ৰ'বা সেইটো ভাল লাগিবনে তোমাৰ অঁ কস্তুৰী আনটিয়ে ঠিক কথাই কৈছে তাত নগলে কিন্তু তোৰ টুৱেণ্টি মাৰ্কছ কাট যাব কি টুৱেণ্টি মাৰ্কছ কাটিব এখন গাঁৱলে নগলে টুৱেণ্টি মাৰ্কছ কিয় পাতিব লাগে বাৰু সেইবোৰ আমি নাজানো নহয় ছাৰ বাইদেউহঁতেহে জানিব কি কৰো বাৰু এতিয়া মই কি কৰিবা আৰু যাব লাগিব আৰু কস্তুৰী যাবই লাগিব তেনেহ'লে উপায়ো নাই নহয় পাপা মোক এহেজাৰমান টকা দিয়া যাবই লাগিব যেতিয়া অলপ শ্বপিং কৰি আনো কিন্তু কস্তুৰী তোমাৰ দেখোন ইমানবোৰ কাপোৰ আছে তুমি আকৌ আৰম্ভ কৰিলা মা অ পদ্মিনী তুমি বন্ধ কৰা আৰু এতিয়া এইবোৰ তাই যাম বুলি কৈছা নহয় আৰু কস্তুৰী তোমাক মই ফোন পে' কৰি আছোঁ তুমি শ্বপিং কৰি আহাগৈ যোৱা থেংক ইউ পাপা বল ৰাহুল তাও যাব লাগিব মোৰ লগত অ বল বল কস্তুৰি তাই যে ৰংপুৰ গাঁৱলে যাম বুলি কৈছে যাব বুলি ভবাই নাছিল মই তাইক লৈ মই কথা কৈ বৰ চিন্তা হৈছে দেখি বলে কস্তুৰি গুটেজনী বৰখা দৰে হৈছে কিন্তু বৰখাটো এনেকুৱা নাছিল তাই কথা বতৰাটো কিমান নম্ৰ ভদ্ৰ আছিল বৰখাৰ কথা বতৰা আচাৰ ব্যৱহাৰ সব ভাল দেখি আমি তাই যে এক কস্তুৰিক তুলি লৈছিলো কিন্তু কস্তুৰি কিয় এনেকুৱা হল বাৰু তাই দেখোন ব্যৱহাৰ পাতিবোৰ মাকতকৈ সম্পূৰ্ণ ওলোটা হল পদ্মিনী তুমি আজি আকৌ বৰষাৰ কথা কিয় উলিয়াইছা কেনেবাকৈ কষ্টৰে শুনিলে কি কৰিবা নুশুনে তাই ওলাই গৈছে নহয় আৰু মোৰ মনলৈ এইকেইদিন বৰষাৰ কথা আহিয়ে আছে আমাৰ ঠাইত যদি বৰষাই কস্তুৰীক ডাঙৰ কৰিলে হ'লে কস্তুৰী চাগে এনেকুৱা নহ'ল হ'লে আমি বাৰু কস্তুৰীক ডাঙৰ কৰাত কিবা ভুল কৰিলোঁ নেকি তুমি মিছাতে চিন্তা কৰিছা অ' পদ্মিনী তোমাক মই আগতেও কৈছোঁ তাই বয়সনো আৰু কিমান হৈছে লাহে লাহে বুজিব নহয় আৰু কেতিয়া বুজিব তাই এতিয়া ওঠৰ বছৰ হ'ল এতিয়াও নুবুজিলে তাই আৰু কেতিয়া বুজিব তুমি কোৱাচোন

অৱশেষত ঘূৰি মই আকৌ আপোনাৰ ওচৰলৈকে আহিলো মামা আৰু আপুনিও মোক বহুত মৰম কৰে বহুত ভাল পায় কাৰণেহে আকৌ আশ্ৰয় দিলে মই জানো মামা মই একো নকৰিলোঁ আপুনি মোক নিজৰ ছোৱালীৰ দৰে ইয়াতে খোৱাই পিন্ধাই ৰাখিব কিন্তু এনেকৈ বহি থাকিলে মোৰ মনটোৱে দেখোন ভাল নালাগে মামা এৰি থৈ অহা ছোৱালীজনীৰ কথা বৰকৈ মনত পৰে তাইও চাগে এতিয়া বৰজনী হ'ল যোৱা পোন্ধৰ বছৰ ধৰি মই তাইক দেখাই নাই তাই কথা যাতে মোৰ মনলৈ নাহে অতীতৰ কথা পাহৰি থাকিবলৈ মই এনেকৈ ব্যস্ত হৈ থাকোঁ মামা আৰু পাচলি কেইটা বিক্ৰী কৰি মই দুই এক পইচা উপাৰ্জনো কৰিব পাৰোঁ এইটো একো বেয়া কথা নহয় নহয় মামা তোৰ লগত কথা কৈ জিকিব নোৱাৰি বৰষা তইও তোৰ মাৰ দৰে স্বাভিমানী হৈছ কি হ'ল কি কৈ আছে আপুনি বৰষাক এই যে তাই সদায় সদায় পাচলি বিক্ৰী কৰিবলৈ ওলাই যায় সেইটোৱে মনা কৰিছিলো কিন্তু তাইৰ লগত যাব আৰু পাৰিম কিয়নো মনা কৰিব লাগে আপুনি বস্তুৰ দাম কিমান বাঢ়িছে সেইটো আপুনি জানে বৰষাই জানে আৰু তাই খৰচ পাতিখিনি তাই উলিয়াবই লাগিব আমাৰ আৰু ইমান অতল সম্পত্তি নাই নহয় আৰু বৰষা তই কিন্তু আজি মই এটা সঁচা কথা ক'ব লাগিব শুনিবলৈ পাইছোঁ তই বোলে তোৰ ছোৱালীজনী বহুত ধনী ঘৰত বিক্ৰী কৰিছিলি পইচা আছেকে বহুত পাইছিলি কিন্তু সেইবোৰ পইচা কি কৰিলি আমাৰ ঘৰলৈ অহাৰ আগতে সেইবোৰ উৰুৱাই থৈ আহিলি ন মামী মামী এইবোৰ আপুনি কেনেকুৱা কথা কৈছে মই মোৰ ছোৱালীক বিক্ৰী কৰা নাই আগতেও মই আপোনাক কৈছোঁ

তাতকে ওলাই যাকে অলপ দেৰি কাৰণে কিন্তু বৰষা দেৰি নকৰিবি সোনকালে ঘূৰি আহিবি মামা আপুনি চিন্তা নকৰিব পাচলি কেইটা বিক্ৰী হলে মই গুচি আহিম আবেলি হ'ব হ'ল এতিয়ালৈকে দেখোন এটা পাচলি বিক্ৰী কৰিব নোৱাৰিলো আজি আকৌ মোৰ আহোঁতেও বহুত দেৰি হ'ল নহয় আহোঁতে অলপ দেৰি হ'লে চব মানুহে বেলেগ বেপাৰীৰ পৰা পাচলি লৈ লয় আজি একো এটা বিক্ৰী নকৰাকৈ ঘৰলৈ যাব লাগিব চাগে সোধা হাতেৰে ঘূৰি গ'লে মামীয়েও কিমান কথা ক'ব ঠিক নাই কস্তুৰী তই বাৰু সেই পাচলি বিক্ৰী কৰা মানুহজনী দেখিছ নে তই ভালকৈ লক্ষ্য কৰি চাচোন কস্তুৰী মানুহজনী দেখাত বাৰু তোৰ নিচিনা নেকি হে ভগবান তুমি মোৰ চেহেৰাটো বাৰু সেই পাচলি বিক্ৰী কৰা মানুহজনীৰ লগতহে মিলাব লাগে নে তোমালোক ক'ৰ পৰা আহিছা বাৰু ইয়াৰ আগতে তোমালোকক কেতিয়াও দেখা নাই ইয়াত আই এই ছোৱালীজনী বাৰু কিয় মোৰ ইমান চিনাকি চিনাকি লাগিছে আইজনী তুমি তুমি ক'ৰ পৰা আহিছা বাৰু সেইবোৰ জানি আপুনি কি কৰিব আপোনাৰ কি মতলব আছে আমি ক'ৰ পৰা আহিছোঁ চাওচোন আঁতৰি দিয়ক আমাক ৰাস্তা দিয়ক আগবাঢ়ি যাবলৈ যাবা বাৰু আইজনী কিন্তু যোৱাৰ আগতে তোমাৰ নামটো কৈ থৈ যোৱা

আন্টি মই কওঁ শুনক ৰংপুৰ গাঁৱত আমি এজনী পাচলি বেপাৰী লগ পাইছিলোঁ আৰু সেই মানুহগৰাকীৰ মুখখন প্ৰায়ে কস্তুৰীৰ লগত মিলে কিন্তু কেনেকৈ জানো সেই পাচলি বেপাৰীৰ মুখখনহে মোৰ লগত মিলিব পালে ভাবিয়ে মোৰ খংহে উঠিছে মা কস্তুৰী তেওঁ তোমাৰ ওচৰলৈ আহিছিলে নেকি তোমাক কিবা সুধিছিলে নেকি বাৰু অঁ মা মোৰ ওচৰলৈ আহিছিলে আৰু মোৰ নামটো সুধিছিলে মোৰ কি দৰকাৰ পৰিছে নামটো ক'বলৈ সেইকাৰণে মই একোৱে নক'লোঁ আৰু লগা লগ তাৰ পৰা গুচি আহিলোঁ আহ ৰাহুল ভিতৰলৈ আহ তোৰ মোবাইলত যে আছে মোৰ ফটোকেইটা সেইকেইটা লৈ ল'ব লাগিব চকচোন বাৰু আনটি এইটো কথাতে তাই ইমান খং কৰিব লাগেনে কিনো হ'ল তাইৰ মুখখন যেনিবা পাচলি বেপাৰীৰ লগত মিলিলেই আৰু পাচলি বেপাৰীগৰাকী কিবা মানুহ নহয় নেকি ৰাহুল কৰিছিল আৰু আমাৰ কষ্টুৰীৰ মুখখন তাই মাক মানে বৰষাৰ লগতে মিলে সেইগৰাকী বৰষাই হব লাগিব কোনো নহয় কিন্তু কি হব এতিয়া তাই যে ইমান বছৰৰ পিছত নিজৰ জীয়েকক

তাই মাত্র তিনি বছৰী আছিল তেতিয়া কমনি তাই লগত খেলিবলৈ মোক কিমান জোৰ কৈছিল কিন্তু মক কি ৰভাগ্য ম জন্মৰিয় সলজনী লগত হল সময় কথা বন আহিল আৰু তেতিয়া যে এইখন ৰংپور গালে গুচি আহিল আৰু কেতিয়াও জনা নাই হেফালে এনেকুৱা নহয় যে মই ইমান বছৰে কষ্টৰী পাহৰি আছিল তাই মোৰ ছোৱালী হয় মই তাই জন্ম দিছিলোঁ প্ৰতি সেকেন্ডতে প্ৰতি মিনিটতে মোক তাই কথা মনলৈ আহিছিল কিন্তু আজি সেই ছোৱালীজনী দেখাৰ পিছৰ পৰা মোৰ তাইক চাবলৈ এবাৰ বৰ মন গৈছে কিন্তু আজি লগ পোৱা সেই কথা বতৰাবোৰ একেবাৰে ভাল নহয় সেইকাৰণে মই ভাবিছো এইজনী মোৰ কস্তুৰি কেতিয়াও হ'ব নোৱাৰে মোৰ কস্তুৰিজনী বা এতিয়া কেনেকুৱা হৈছে তাইক বা তেওঁলোকে কেনেকৈ ডাঙৰ কৰিলে নিশ্চয় বহুত ভালকৈ ডাঙৰ কৰিছে তেওঁলোক ধনী মানুহ আমাতকৈ তেওঁলোকে ভালকৈ ডাঙৰ কৰিব কস্তুৰি কি হ'ল আজি ইমান আমন জিমনকৈ বহি আছো যে একো নাই মামা